সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে অতি সহজতে বনাব পৰা পায়সৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ যাওঁ। জহা চাউল অলপমান ভালকৈ ধুই ল'ব আৰু জহা চাউলখিনিত আধা চামুচ ঘিউ সানি অলপ সময় ৰাখিব লাগিব। আনফালে কেৰাহী এটাত 1 লিটাৰ গাখীৰ উতলিবলৈ দিব। গাখীৰখিনিত 2 খিলা তেজপাত দি দিব আৰু তেজপাত দিয়াৰ পিছত ভালকৈ মিহলাই গাখীৰখিনি উতলিবলৈ দিব। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ঘিউ সানি ৰখা জহা চাউলখিনি দি দিব আৰু ভালকৈ মিহলাই ল'ব। যেতিয়া গাখীৰখিনি উতলি আঠা হৈ আহিব আৰু চাউলখিনিও সিজি আহিব, এইখিনি অৱস্থাতে জোখমতে চেনি দি দিব। আপোনালোকে মিঠা বেছি খাই ভাল পালে বেছিকৈ চেনি ব্যৱহাৰ কৰিব আৰু একেলগতে খিচমিচকেইটাও ভালকৈ ধুই পখালি দি দিব। তাৰপিছত পুনৰ কিছু সময় উতলাব লাগিব। এয়া পায়সখিনি প্ৰায় প্ৰস্তুত হৈছে। এতিয়া তাত খুন্দি লোৱা ইলাচি 4টা দি দিব লাগিব আৰু ইলাচিখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব। এতিয়া এটা ড্ৰাই ফ্ৰুটছ লাড্ডু ভাঙি দি দিব। তাৰপিছত ভালকৈ মিহলাই পুনৰ 2ৰ পৰা 3 মিনিটমান সময় উতলাই গেছৰ জুই নুমুৱাই থ'ব। এয়া পায়সৰ ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া নমাই আপোনালোকে এই ৰেচিপিটো গৰমে গৰমেও পৰিৱেশন কৰিব পাৰিব, নতুবা ঠাণ্ডা হ'লে পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিছে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।